লাখ গ্রাহকৰ ওপৰত এতিয়া মাধমাৰ খুধুৱা হৈছে আৰু যেহেতু জিঅৰ প্ৰতিটো প্ল্যানৰে নিৰিখ বৃদ্ধি কৰা হৈছে 3 জুলাইৰ পৰাই এই প্ৰতিটো প্ল্যানৰ যে নিৰিখ বৃদ্ধি সেই নিৰিখ বৃদ্ধি হিচাপতে কাৰ্যকৰী হ'ব আৰু সমাজৰ কয় এতিয়া যেহেতু জিঅৰ প্ৰতিটো প্ৰেকত কৰবা যদি 100 টকা বৃদ্ধি কৰা হৈছে আন কোনোবা এটা প্ৰেকত আকৌ 200 টকা বৃদ্ধি কৰিছে কৰবা আকৌ 50 টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে কত কিমান বৃদ্ধি কৰা হৈছে বা কোনটো প্ল্যানত কিমান নিৰিখ বৃদ্ধি কৰিছে জিঅই লৈ আহিছো তাৰ সবিশেষ কোটি কোটি লোকৰ ওপৰত এবাৰ জিঅৰ মাধমাৰ আৰু এবাৰ জিঅই মাধমাৰ সুধাইছে জিঅৰ গ্ৰাহকৰ ওপৰত প্ৰতিটো ৰিচাৰ্জ প্লেনতে জিঅয়ে বৃদ্ধি কৰিলে নিৰিখ আৰু প্ৰতিটো ৰিচাৰ্জ প্লেনত জিঅৰ নিৰিখ বৃদ্ধি কৰা হৈছে 3 জুলাইৰ পৰা আপুনি দিব লাগিব অতিৰিক্ত ধন আৰু 3 জুলাইৰ পৰা এইদৰে এই যি নিৰিখ বৃদ্ধি কৰা হৈছে এই বৃদ্ধি কৰা নিৰিখ হিচাপতে কাৰ্যকৰী হ'ব মাহেকীয়া 155 টকাৰ যি প্লেন সেই প্লেনৰ নিৰিখ বৃদ্ধি কৰা হৈছে 89 টকালৈ আৰু এই প্লেনটোত 34 টকা বৃদ্ধি পাইছে সৰ্বমুঠ 34 টকা বৃদ্ধি পাইছে মাহেকীয়া 155 টকাৰ প্লেনত 209 টকাৰ প্লেনৰ নিৰিখ বৃদ্ধি কৰা হৈছে 249 টকালৈ আৰু এই 209 টকাৰ প্লেনৰ নিৰিখত 40 টকা বৃদ্ধি কৰা হৈছে আৰু এইদৰে এতিয়া যে প্ৰতিটো প্লেনৰে নিৰিখ বৃদ্ধি কৰা হৈছে 239 টকাৰ যিটো প্লেন সেই 239 টকাৰ প্লেনৰ নিৰিখ বৃদ্ধি কৰা হৈছে 299 টকালৈ আৰু এইটো প্লেনত 60 টকা বৃদ্ধি কৰা হৈছে পূৰ্বৰ যি নিৰিখ আছিল সেই নিৰিখতকৈ 60 টকা বৃদ্ধি কৰা হৈছে 239ৰ প্লেনত 299 টকাৰ যিটো প্লেন আছিল 299 টকাৰ প্লেনৰ নিৰিখ বৃদ্ধি কৰা হৈছে 349 টকালৈ আৰু এই প্লেনত সৰ্বমুঠ 50 টকা বৃদ্ধি কৰা হৈছে পূৰ্বৰ নিৰিখতকৈ 50 টকা বৃদ্ধি কৰা হৈছে নতুন প্লেনত 349 টকাৰ প্লেনৰ যিটো নিৰিখ সেই নিৰিখ বৃদ্ধি কৰা হৈছে 399 টকালৈ আৰু এই প্লেনত 50 টকাকৈ বৃদ্ধি কৰা হৈছে পূৰ্বৰ প্লেনতকৈ 50 টকা বৃদ্ধি পাইছে এই প্লেনটো 399 টকাৰ যি পেক আছিল 399 টকাৰ ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি কৰা হৈছে 449 টকালৈ আৰু এই ৰিচাৰ্জ পেকত 50 টকা বৃদ্ধি পাইছে পূৰ্বৰ নিৰিখতকৈ 50 টকা বৃদ্ধি পাইছে 399 টকাৰ ৰিচাৰ্জ প্লেনত দুমহীয়া যি প্লেনৰ নিৰিখ বৃদ্ধি কৰা হৈছে দুমহীয়া যি ৰিচাৰ্জ পেক আছে তাৰো নিৰিখ বৃদ্ধি কৰা হৈছে আৰু দুমহীয়া ৰিচাৰ্জ পেকৰ 479 টকাৰ প্লেনৰ যিটো নিৰিখ আছিল সেই নিৰিখ বৃদ্ধি কৰা হৈছে 579 টকালৈ অৰ্থাৎ এই প্লেনটোত একেকোবে 100 টকা বৃদ্ধি কৰা হৈছে 100 টকা পৰ্যন্ত বৃদ্ধি পাইছে এই প্লেনত আনহাতে 533 টকাৰ যি ৰিচাৰ্জ পেক আছিল সেই 533 টকাৰ ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি পাইছে 629 টকালৈ অৰ্থাৎ এই পেকটোত 96 টকা বৃদ্ধি পাইছে সৰ্বমুঠ 96 টকা বৃদ্ধি পাইছে 90 দিনীয়া যি প্লেন 90 দিনীয়া যি ৰিচাৰ্জ পেক তাৰো নিৰিখ বৃদ্ধি কৰা হৈছে 395 টকাত যিটো ৰিচাৰ্জ পেক সেই ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি কৰা হৈছে 479 টকালৈ আৰু এই প্লেনটোত 84 টকা বৃদ্ধি পাইছে পূৰ্বৰ ৰিচাৰ্জ পেকৰ নিৰিখতকৈ 84 টকা বৃদ্ধি পাইছে এই নতুন প্লেনত 668 টকাৰ যিটো প্লেন আছিল বা যিটো ৰিচাৰ্জ পেক আছিল তাৰ নিৰিখ বৃদ্ধি কৰা হৈছে 799 টকালৈ আৰু এই প্লেনটোত 131 টকা বৃদ্ধি কৰা হৈছে একেকোবে 131 টকা বৃদ্ধি হৈছে প্লেনত 719 টকাৰ যিটো প্লেন আছিল 719 টকাৰ ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি কৰা হৈছে 859 টকালৈ আৰু এই প্লেনটোত একেকোবে 140 টকা পৰ্যন্ত বৃদ্ধি পাইছে আনহাতে 999 টকাৰ যিটো প্লেন আছিল 999 টকাৰ ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি কৰা হৈছে 1199 টকালৈ আৰু এই প্লেনটোত একেকোবে 200 টকা পৰ্যন্ত বৃদ্ধি পাইছে ইয়াক তিনিমহীয়া যি প্লেন আছিল আনহাতে 3 জুলাইৰ পৰা জনতাৰ পৰা অতিৰিক্ত মাচুল ল'বলৈ এতিয়া সাজু হৈছে জিঅ' জনতাৰ ওপৰত এক প্ৰকাৰ মাধমাৰ সুধাবলৈ সাজু হৈছে বুলি ক'ব লাগিব জিঅ'ই যিহেতু প্ৰতিটো প্লেনৰে নিৰিখ বৃদ্ধি কৰা হৈছে 155 টকাৰ নিৰিখ বৃদ্ধি কৰিছে 155 টকাৰ যিটো প্লেন আছিল 155 টকাৰ প্লেনৰ নিৰিখ বৃদ্ধি কৰিছে আৰু 34 টকা বৃদ্ধি পাইছে এই প্লেনটো যিটো মাহেকীয়া আৰু মাহেকীয়া 155 টকাৰ ৰিচাৰ্জ পেকত 34 টকা বৃদ্ধি পাইছে আৰু 34 টকা বৃদ্ধি পোৱাৰ পিছত নতুন প্লেন হৈছে 189 টকা অৰ্থাৎ 189 অৰ্থাৎ 209 টকাৰ যিটো ৰিচাৰ্জ পেক সেই ৰিচাৰ্জ পেকৰ নিৰিখ 40 টকা পৰ্যন্ত বৃদ্ধি পাইছে আৰু 40 টকা বৃদ্ধি পোৱাৰ পিছত ৰিচাৰ্জ প্লেনটো হ'ব 249 অৰ্থাৎ 249 টকা 239ৰ অৰ্থাৎ 239 টকাৰ যিটো ৰিচাৰ্জ পেক তাৰ নিৰিখ বৃদ্ধি পাইছে 60 টকালৈ অৰ্থাৎ 239 টকাৰ এই ৰিচাৰ্জ পেকটো এতিয়া 60 টকা বৃদ্ধি পোৱাৰ পিছত হ'ব 299 টকা অৰ্থাৎ 299 299ৰ যিটো ৰিচাৰ্জ পেক অৰ্থাৎ 299 টকাৰ যিটো ৰিচাৰ্জ পেক সেই ৰিচাৰ্জ পেকত 50 টকা বৃদ্ধি পাইছে আৰু 50 টকা বৃদ্ধি পোৱাৰ পিছত ইয়াৰ নিৰিখ হৈছে 349 অৰ্থাৎ 349
349ৰ যেটো ৰিচাৰ্জ পেক 349ৰ ৰিচাৰ্জ পেকত 50 টকা বৃদ্ধি কৰা হৈছে আৰু 50 টকা বৃদ্ধি কৰাৰ পিছত ইয়াৰ নিৰিখ হৈছে 399 অৰ্থাৎ 399 টকা 399ৰ যেটো ৰিচাৰ্জ পেক 399ৰ ৰিচাৰ্জ পেকত 50 টকা বৃদ্ধি পাইছে আৰু 50 টকা বৃদ্ধি পোৱাৰ লগে লগে ইয়াৰ নিৰিখ হৈছে 449 অৰ্থাৎ 449 টকা ইফালে যে দুমহীয়া ৰিচাৰ্জ পেক আছে দুমহীয়া যে প্লেন আছে তাৰো নিৰিখ বৃদ্ধি কৰা হৈছে 479 অৰ্থাৎ 479 টকাৰ যেটো ৰিচাৰ্জ পেক তাৰ নিৰিখ বৃদ্ধি পাইছে একে কোবে 100 টকা আৰু 100 টকা পৰ্যন্ত বৃদ্ধি পোৱাৰ পিছত ইয়াৰ নিৰিখ হৈছে 579 অৰ্থাৎ 579 টকা 533 টকাৰ যেটো ৰিচাৰ্জ পেক বা যেটো প্লেন আছে 533 টকাৰ প্লেনৰ নিৰিখ 96 টকা পৰ্যন্ত বৃদ্ধি পাইছে আৰু 96 টকা বৃদ্ধি পোৱাৰ পিছতেই 533ৰ পৰা ই হৈছে গৈ 629 অৰ্থাৎ 629 90 দিনৰ যে ৰিচাৰ্জ পেক আছে 90 দিনৰ ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি কৰা হৈছে 395 টকাৰ যেটো ৰিচাৰ্জ পেক আছিল এই 395 টকাৰ ৰিচাৰ্জ পেকত 84 টকা বৃদ্ধি কৰা হৈছে আৰু 84 টকা বৃদ্ধি হোৱাৰ পিছতেই 395 টকাৰ ৰিচাৰ্জ পেকটো হৈছে 479 অৰ্থাৎ 479 টকা 688 টকাৰ যেটো ৰিচাৰ্জ পেক 688 টকা অৰ্থাৎ 668ৰ ৰিচাৰ্জ পেকৰ নিৰিখ বৃদ্ধি পাইছে 131 টকা পৰ্যন্ত আৰু 131 টকা বৃদ্ধি হোৱাৰ পিছত ইয়াৰ নিৰিখ হৈছে 799 অৰ্থাৎ 799 টকা 719 টকাৰ যিটো ৰিচাৰ্জ প্লেন 719 টকা ৰিচাৰ্জ প্লেনত বৃদ্ধি কৰা হৈছে 140 টকা 719 টকাৰ ৰিচাৰ্জ প্লেনত 140 টকা বৃদ্ধি হোৱাৰ পিছতে ইয়াৰ নিৰিখ হৈছে 859 অৰ্থাৎ 859 টকা 999 টকাৰ যিটো ৰিচাৰ্জ প্লেন 999 টকাৰ ৰিচাৰ্জ প্লেনত বৃদ্ধি কৰা হৈছে 200 টকা পৰ্যন্ত আৰু 200 টকা বৃদ্ধি কৰাৰ লগে লগে 999ৰ ৰিচাৰ্জ প্লেনটো হৈছে 1199 অৰ্থাৎ 1199 টকা আৰু 3 জুলাইৰ পৰাই এই নতুন নিৰিখ কাৰ্যকৰী হ'ব আৰু 3 জুলাইৰ পৰাই এইদৰে অতিৰিক্ত ধন ভৰিব লাগিব আৰু ইয়াৰে সমান্তৰালকৈ যি বছৰী যিটো ৰিচাৰ্জ পেক আছে বছৰী ৰিচাৰ্জ পেক যিটো 1559 অৰ্থাৎ 1559ৰ যিটো ৰিচাৰ্জ পেক তাৰ নিৰিখ বৃদ্ধি কৰিছে আৰু তাৰ নিৰিখ হৈছে এতিয়া 1899 অৰ্থাৎ 1899 2999 যিটো ৰিচাৰ্জ পেক অৰ্থাৎ 2999 ৰিচাৰ্জ পেকটো বৃদ্ধি হোৱাৰ পিছত হৈছে এতিয়া 3599 অৰ্থাৎ 3599 টকা আৰু যি ডাটা প্লেন আছিল ডাটা প্লেনো এতিয়া বৃদ্ধি কৰা হৈছে 15 টকাৰ যিটো আগতে আপুনি ডাটা পাইছিলে আপুনি 1 GB ডাটা এক্সট্ৰাকৈ ল'বলৈ আপুনি যিটো 15 টকা খৰচ কৰিবলগীয়া হৈছিলে সেই 15 টকাৰ ঠাইত এতিয়া আপুনি দিব লাগিব 19 টকা 2 GB ডাটা এক্সট্ৰা ডাটা ল'বলৈ আপুনি আগতে 25 টকা খৰচ কৰিবলগীয়া হৈছিলে কিন্তু 25 টকা প্লেনৰ জেগাত এতিয়া আপুনি ভৰিব লাগিব 29 টকা 6 GB ডাটা পাবলৈ আগতে আপুনি 61 অৰ্থাৎ 61 টকা ভৰিবলগীয়া হৈছিলে আৰু 61 টকাৰ প্লেনৰ ঠাইত এতিয়া আপুনি ভৰিব লাগিব 69 অৰ্থাৎ 69 টকা ইফালে যিসকল পোষ্টপেইড গ্ৰাহক আছে পোষ্টপেইড গ্ৰাহকৰ যিটো 299ৰ যিটো পেক আছিলে 299ৰ পেকটো এতিয়া হৈছে 349 অৰ্থাৎ 299 টকাৰ পেকটো এতিয়া 349 টকা হৈছে 399ৰ যিটো পেক আছিলে অৰ্থাৎ 399 টকাৰ যিটো পেক আছিলে সেইটো এতিয়া হৈছে 449 অৰ্থাৎ 449 টকা গতিকে জিঅ'ৰ যিসকল গ্ৰাহক সেই গ্ৰাহকসকলৰ বাবে নিশ্চয়কৈ ইয়াক বেয়া খবৰ কিয়নো জিঅ'ৰ গ্ৰাহকৰ ওপৰত এতিয়া মাধমাৰ সোধাবলৈ সাজু হৈছে জিঅ'ই আৰু 3 জুলাইৰ পৰা এই যি বৃদ্ধি কৰা হৈছে নিৰিখ এই নতুনকৈ বৃদ্ধি কৰা নিৰিখৰ মতে 3 জুলাইৰ পৰা এই নিৰিখ কাৰ্যকৰী হ'ব আৰু প্ৰতিটো ৰিচাৰ্জ পেকত যিহেতু জিঅ'ৰ প্ৰতিটো ৰিচাৰ্জ পেকতেই এতিয়া নিৰিখ বৃদ্ধি কৰা হৈছে আৰু 3 জুলাইৰ পৰা এইদৰে বৃদ্ধি কৰাৰ নিৰিখতেই আপুনি ৰিচাৰ্জ কৰিব লাগিব যিহেতু প্ৰতিটো প্লেনতে 34 টকাৰ পৰা আৰম্ভ কৰি 200 টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে কেইবাটাও প্লেন বৃদ্ধি কৰা হৈছে প্ৰায় প্ৰতিটো প্লেন বুলি ক'লেও ভুল নহ'ব এমহীয়া যিটো প্লেন মাহেকীয়া প্লেনটোত বৃদ্ধি কৰা হৈছে দুমহীয়াৰ প্লেনত বৃদ্ধি কৰা হৈছে 3 মহীয়াৰ যিটো প্লেন তাতো বৃদ্ধি কৰা হৈছে সমান্তৰালকৈ বছৰীৰ যিটো প্লেন সেয়াও বৃদ্ধি কৰা হৈছে পোষ্টপেইডৰ গ্ৰাহকসকলৰ বাবেও প্লেন বৃদ্ধি কৰা হৈছে নিৰিখ আৰু লগতে যি ডাটা বেছ আছিল সেই ডাটা পোৱাৰ যি নিৰিখ আছিল সেই ডাটা প্লেনৰ নিৰিখো আনকি বৃদ্ধি কৰা হৈছে গতিকে 3 জুলাইৰ পৰাই এইদৰে জিঅ'ৰ গ্ৰাহকসকলৰ ওপৰত এক প্ৰকাৰ মাধমাৰ সোধা দেখিবলৈ পোৱা গৈছে আৰু 3 জুলাইৰ পৰাই এইদৰে যি বৃদ্ধি কৰা হৈছে নিৰিখ এই বৃদ্ধি কৰা নিৰিখৰ মতে এতিয়াৰ পৰা গ্ৰাহকসকলে ধন ভৰিব লাগিব